welcome back to my YouTube channel. So, as you are both excited, I got to put the excited because it was a little bit of a first vlog. I'm not good allegation, but both of them really do this. I believe both on the show. So, it's like a 200 gratum, both on the double up on problem. But if you have a political show, you will tell me to put it here to put on. আমি বহুত সোনকালে পৰা কথা পাতি আছো যাম সেইটো ওপৰতে ডিছকাছ হৈছে লগৰখিনিৰ লগত তো ফাইনেলি এতিয়া 10টামান বাজিবলৈ হৈছে আৰু সেইটো যাম বুলি কৈছে আৰু ময়ো ওলাবলৈ লৈছো আৰু এনেকে ওলোৱা নাই আৰু ওলাই হ'লে মই আপোনালোকক দেখাম বাৰু তো আপোনালোকে ৰখি থাকিব তো গাইজ মোৰ পিন্ধা হৈ গ'ল আপোনালোকে দেখিছে মোক কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু তো মোৰ দেৰিয়ে হৈছে একচুৱেলি আবাৰ ৰখি আছে লগৰবোৰ ৰখি আছে তো মই আকাশী ৰঙৰ কাপোৰ পিন্ধিছোঁ ব্লাউজ পিংক কালাৰৰ আৰু চুলিখিনি এনেকৈ কৰি কৈছোঁ কাঞ্চিবোৰ ডাঙৰ হৈছে তো মোক কেনেকুৱা লাগিছে জনাব আৰু মোক কলেজ গৈ পিনে আপোনালোকক জনাম বাৰু তো কেনেকুৱা লাগিছে তো বলক তো আমি যাবলৈ ওলালোঁ মোৰ লগত বা আছে আৰু এয়া ভাইটি আছে বা চলাইছে তো মই আপোনালোকক গৈ পিনে দেখাম বাৰু আহি পালোঁ এই বাদ মোৰ লগৰকেইজনী আহি পোৱাহিয়ে নাই তো মই ৰখি আছোঁ ইয়াতে বা লগত কিন্তু মেহেতি অকণেই হ'ব চাগে তো মই অকলে ইয়াতে ৰখোঁ ফুটফাটতে তো মই আপোনালোকক আহিলে দেখাম তো আমি ভিতৰলৈ যাওঁ মোৰ লগত মমতা আছে এয়া চুইটি আহি আছে এয়া মোৰ ভণ্টি হয় হাই হাই তো চুইটি পালে চুইটি কাহা চাই আছে আমি চবেই কি কৰি আছো বৰ এটা খাছ নহয় আমি বোকাই বোকাই যাবলগীয়া হৈছে আৰু দুজনীমান চিংগুল মাতিছিলো লগা মেৰা মজা কিমান ধুনীয়া সৰস্বতী চক চবফালে আমাৰ কলেজৰ হ'ব দিয়া চুইটি দুখ নকৰিবা তুমি ভিতৰলৈ সোমাই যাওঁ মস্তিকে চাই লওঁ আমাৰ গৰ্গা কলেজ এইটো কলে যাব এইখন বৃন্দাবন বুলি কয় আমাৰ গৰ্গা কলেজৰ আমি ইয়াতে থাকোঁ আৰু অফ ক্লাছ হৈ থাকিলে আমি এনেও ক্লাছ অফ কৰি ইয়াত বহি ভাং কৰা টেক্সপাৰ্ট আছিলোঁ বহিব বুলিব ভাল আৰু বতৰটো বেয়া কৰাৰ কাৰণে আজি ইমান ভাল নহয়
ফটো মারিবলে কিমান জেগা বিচাৰি ফিকৰিছে কিমান কষ্ট এইবোৰ সব ফেলে ফটো ছেশ্যন চলি আছে আমি ফটো দি দিব পাৰো এতিয়া আমি তলে যাই এটা ঘৰলৈ যাম থাকে তাৰমানে বৰষুণ দিবলগীয়া হৈ আছে নত কাইলৈ যোৱা প্ৰগ্ৰেমটো কেঞ্চেল এই কথা লাগিলে চুইটি কিনি গ'ল তাই কৈ আছিলে বৰষুণ দিব বৰষুণ দিব তো এতিয়া আমি নেযাওঁ আৰু কাৰেঙলৈ তো আমি এতিয়া বতৰটো ঠাণ্ডা যাওঁ তো ৱেডাৰটো বৰ ভাল নহয় তো আমি ঘৰলৈ যাওঁ চাইকেলে তো মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব ডোণ্ট ভিডিঅ'টো ইমান বেয়া কৰি আহিছে খেলুৱৈ জাতিৰ গৌৰৱ দেশৰ সম্পদ কি হ'ল হা এতিয়া আমি কলেজৰ গেটখন পাৰ কৰিম আৰু এতিয়া অঁ গৈ ভালে লাগিল আজি আহি পিনে আফচানা সেইটো কেনেবাকে যদি গুচি যায় কথা কয় কোন খা কথা তো এতিয়া আমি সব ঘৰলৈ যাম খোৱা বোৱা হ'ব তো আমি এতিয়া ঘৰলৈ যাওঁ তো আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব তো গাইজ মই এতিয়া ফাইনেলি ঘৰ আহি পালোহি তো আপোনালোকে কেনেকুৱা লাগিলে মোক জনাব আৰু লুকচটো কেনেকুৱা লাগিলে জনাব চাদৰ মেখেলাযোৰ মই কালি পাঁচ ছদিন মানৰ আগত শিৱসাগৰৰ পৰা লৈছিলোঁ আৰু কাণফুলিযোৰ কালি মই তোমালোকৰ পৰা ল'লোঁ ফুলপাহেতি তো আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আজি দিনটো মই তাৰমানে সৰস্বতী পূজা উপলক্ষেনি ভ্লগটো বনালোঁ তো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব ভাল লাগিলে বেয়া লাগিলে আৰু দেখিবলৈ কেনেকুৱা লাগিছে আৰু লগৰবোৰ কেনেকুৱা লাগিলে তো ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব এণ্ড ডণ্ট ফৰগেট টু টেপ দ্য হেপ্পী সৰস্বতী পূজা